মই ৰাজীৱ বৰুৱা মহাদেৱ আগৰৱালা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বিষয় শিক্ষক মই নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক গীত আৰু ছবি নামৰ অসমীয়া কবিতাটো পঢ়াবলৈ আগবাঢ়িছো এই কবিতাটোৰ কবিজনৰ নাম হ'ল দুৰ্গেশ্বৰ শৰ্মা প্ৰথমে গীত আৰু ছবি এই নামটোলৈ গীত আমি সকলোৱে জানো আৰু ছবিকো আমি সকলোৱে জানো এই দুইটা বিষয় আমাৰ অতি প্ৰিয় গীত বা গান সকলোৱে নাগাব পাৰে কিন্তু সকলোৱে গীত বা গান ভাল পায় ঠিক তেনেকৈ ছবি চাই ইউ ভাল পায় পৃথিৱীত এনে কোনো মানুহ নাই যি এদিনলে হলেও কেতিয়াও গীত গুণ নগুণোৱাকে আছে সকলোৱেই গুণ গুণায় ঠিক তেনেকৈ ছবিও সকলোৱেই চায় জীৱনৰ পৰৱৰ্তী সময়ত ছবি নেআঁকিলেও সৰুতে প্ৰতি মানুহেই ছবি আঁকে ছবিৰ প্ৰতি অতি ভাল পোৱা এটা জন্ম হয় এই মানুহৰ স্বাভাৱিক প্ৰিয় বিষয় দুটা গীত আৰু ছবিক লৈয়ে দুৰ্গেশ্বৰ শৰ্মাদেৱে গীত আৰু ছবি কবিতাটো ৰচনা কৰিছে এতিয়া আমি আহোঁ কবিজনাৰ বিষয়ে কবি দুৰ্গেশ্বৰ শৰ্মা 1882 চনত যোৰহাটৰ পুতিয়া গাঁৱত জন্মগ্ৰহণ কৰিছিল আৰু 1961 চনত তেখেতৰ মৃত্যু হয় তেখেতে উচ্চ শিক্ষা লাভ কৰাৰ পিছত প্ৰথমে ওকালতি আৰু পৰৱৰ্তী সময়ত চৰকাৰী ডাকৰ বিষয়াস্বৰূপে কাৰ্যনিৰ্বাহ কৰি অৱসৰ গ্ৰহণ কৰে তেখেতে দুখন কাব্যগ্ৰন্থ অঞ্জলি আৰু নিবেদন ৰচনা কৰাৰ উপৰিও ভালে কেইখন নাটক ৰচনা কৰি থৈ গৈছে তোমালোকে এই নাটক আৰু কবিতা কেইখনৰ নাম মনত ৰাখিবা চমু প্ৰশ্ন স্বৰূপে তোমালোকৰ এই প্ৰশ্নটো পৰীক্ষাত অহাৰ সম্ভাৱনা আছে এতিয়া মই কবিতাটোৰ মূল বিষয়লৈ যাওঁ গীত আৰু ছবি কবিতাটোত কবিয়ে গীত কেনেকুৱা হ'ব লাগে ছবি কেনেকুৱা হ'ব লাগে এই কথাটো ক'বলৈ গৈ কৈছে যে যিমানেই সহজ হয় সিমানেই গীত আৰু ছবিয়ে মানুহক সোনকালে আকৰ্ষণ কৰে জটিল হ'লে কেইজনমানৰ কাৰণেহে হয় পণ্ডিতৰ কাৰণে হ'ব সকলো মানুহৰ কাৰণে কেতিয়াও নহয় কিন্তু কবিতাটোত এইটোৱেই শেষ কথা নহয় ইয়াৰ লগতে আৰু এটা অতি গুৰুত্বপূৰ্ণ বিষয় কৈছে সেই বিষয়টো হ'ল যে গীত আৰু ছবি শিল্পসন্মত হ'ব লাগিব অৰ্থাৎ সি আকৰ্ষণীয় হ'ব লাগিব যিকোনো শিল্পত সৌন্দৰ্যতা থাকে আৰু এই সৌন্দৰ্যতা তো ৰক্ষা কৰিব লাগিব তেতিয়াহে মানুহক আকৰ্ষণ কৰিব গীত আৰু ছবিয়ে মানুহক আকৰ্ষণ কৰে এইকাৰণে যে গীতৰ সুৰে মানুহক টানি নিয়ে তাৰ শব্দই মানুহক টানি নিয়ে আৰু পৰৱৰ্তী সময়তহে তেওঁলোক অৰ্থলৈ গতি কৰে গতিকে প্ৰথমে অৰ্থ নহয় প্ৰথমে সুৰ আৰু তাৰ শব্দ ইত্যাদিয়ে আকৰ্ষণ কৰিব লাগিব এই আকৰ্ষণৰ মাজত সোমাই পৰাৰ পিছত পাঠক নিজে নিজে তাৰ গভীৰতালৈ সোমাই যায় ছবিৰ ক্ষেত্ৰতো একেটাই হয় ৰং বিৰঙৰ বিভিন্ন ৰঙেৰে তেওঁলোকে ছবি আঁকে চিত্ৰকৰসকলে কিন্তু সেই ছবি মানুহে চাই তাৰ অৰ্থ বুজিবলৈ নহয় প্ৰথমে তাৰ সৌন্দৰ্যত আকৰ্ষিত হৈ ছবিখন চায় আৰু যিমানেই ধুনীয়া হ'ব যিমানেই আকৰ্ষণ কৰিব সিমানেই ছবিখনৰ বেছি ওচৰলৈ যাব আৰু শেষত তাৰ যোগেদি কি অৰ্থ প্ৰকাশ কৰিছে সেইটোকে মানুহ সোমাবলৈ যত্ন কৰিব গতিকে আমি কবিতা ছবি ইত্যাদি সুকুমাৰ এই কলাবিলাক সৌন্দৰ্যসন্মতভাৱে ৰচনা কৰিবলৈ শিকিব লাগে আৰু এই সৌন্দৰ্যসন্মতভাৱে ৰচনা কৰা কথাটোকে কবিয়ে কৌশলী বিদ্যা বুলি কৈছে আৰু এনেকুৱা আকৰ্ষণীয় বিষয়বস্তুৱে মানুহক আকৰ্ষণ কৰে আৰু সকলোতে ই জন্ম লয় বুলি কৈছে সকলোতে জন্ম লয় মানে মানুহৰ বিভিন্ন জনৰ অন্তৰত ই ঠাই অধিকাৰ কৰিবলৈ সক্ষম হয় কবিতাটোৰ মূল কথাটো মই ক'লো আৰু এই মূল কথাটো মনত ৰাখি ল'লে তাৰ পিছত কবিতাটো পঢ়িলে তোমালোকে সম্পূৰ্ণ অৰ্থ বুজি পাবা ইতিমধ্যে তোমালোকক মই গীত আৰু ছবি কবিতাটো বুজাই দিলোঁ এই কবিতাটোৰ যিখিনি প্ৰশ্ন উত্তৰ আছে সেইখিনি এইদৰে বুজাবলৈ অসুবিধা হ'ব সেইখিনি লিখিতভাৱে তোমালোকলৈ প্ৰেৰণ কৰাৰ ব্যৱস্থা কৰিম মাত্ৰ সমাৰ্থক আৰু বিপৰীত শব্দকেইটা তোমালোকক কৈ দিছোঁ জগত শব্দটো আছে সমাৰ্থক মানে একে অৰ্থ বুজোৱা শব্দ একে শব্দ এইটো একেবাৰে সহজ জগত পৃথিৱী অৰ্থাৎ জগতৰ আন এটা নাম উল্লাস আনন্দ চকু চকু মানে নয়ন অক্ষ এইবিলাক হয় চকুৰ আন এটা নাম সৰু ক্ষুদ্ৰ আন এটা নাম ভাল উত্তম কাম কৰ্ম একেটা বস্তুৰ দুটা নাম থাকিব পাৰে সেইটোকে সমাৰ্থক শব্দ যেনেকৈ তোমালোকৰ এটা ঘৰত পতা নাম থাকে এটা স্কুলত এটা নাম ঠিক তেনেকৈ একেটা শব্দৰ দুটা নাম থাকে এটা বিষয়ৰ দুটা নাম হ'ব পাৰে সেইটোকে সমাৰ্থক শব্দ বুলি কোৱা হয় আৰু বিপৰীত শব্দটো হ'ল তাৰ সম্পূৰ্ণ ওলোটা এতিয়া মিহি মিহি মানে নিমজ পিছত ইত্যাদি কিন্তু তাৰ ওলোটাটো হ'ব খহতা ডাঠ খহতা প্ৰাণ প্ৰাণ মানে জীয়াই থকা যিটো প্ৰাণ আছে সেইটোক বুজায় গতিকে তাৰ ওলোটাটো হ'ব নিষ্প্ৰাণ ঠিক তেনেকৈ মৃত্যু হ'ব মৃত্যুটো জীৱন হ'ব জন্ম হ'ব জন্মটো হ'ব দেই মৃত্যু জন্ম আৰু লগতে জীৱনটোও হ'ব ক্ষুদ্ৰটোৰ বিপৰীত হ'ব ডাঙৰ ক্ষুদ্ৰ মানে সৰু ডাঙৰ মানে ডাঙৰ তাৰ বিপৰীতটো ডাঙৰ হ'ব মূলটো মূল কথা তাত অতিৰিক্ত নাই গতিকে সেইটোক আমি অতিৰিক্ত বুলি কওঁ মূলটোৰ বিপৰীতটো অতিৰিক্ত এইকেইটা মই ক'লোঁ আৰু বাকী প্ৰশ্নসমূহ তোমালোকলৈ লিখি পঠোৱাৰ ব্যৱস্থা কৰিম